Pongo Soma, episode Etako Soka, the Kibu Pagos, Homoton Jonas, episode Etako, Congress of Mukam Agata, Komaka de Procast of Bohonto da Se, Sorko Kazimukoliko, Homoton Korsek, into episode Aru, Etako Sorsito, who says, Otikomi, Otiki, Gret, Tinizon, Koi Congress, Tetai, Sorka Homoton Janabo, Kune Tinizon Neta, Ekondo Hotta, Kibato, Topi Lakrava Homos and Ki Pongos. নিশ্চয় মেদিনি খহজবাক বাক্যত কবলগলে তালিকা আৰু দিঘলিয়া হ'ব আৰু বিভিন্ন সময়ত স্পেকুলেশ্বন বুলি কোৱা হৈছিল যেতিয়া কংগ্ৰেছৰ পৰা দুজন বিধায়ক যাব বুলি কোৱা হৈছিল যেতিয়া কংগ্ৰেছী নেতাসকলক আমি প্ৰশ্ন কৰিছিলোঁ তেতিয়া কোৱা হৈছিল যে এই ধৰণৰ কথা উলাই থাকে কিন্তু প্ৰত্যেকবাৰে আপুনি চাব যে কংগ্ৰেছৰ 2021 চনৰ পৰা যেতিয়াই এনে ধৰণৰ কথা উলাই কংগ্ৰেছে কয় যে এনে উলাইছে আৰু কোনো বিধায়ক না যায় আমাৰ বিধায়কৰ দখল কৰে আৰু তাৰ পিছ মুহূৰ্ততে এনে ধৰণৰ দৃশ্য দেখা যায় আৰু যোগদানৰ প্ৰক্ৰিয়াও চেঞ্জ কৰিছে আগতে দেখা গৈছে যে দল বিৰোধী নিয়মৰ ভয়ত বা নিলম্বিত হওয়ার ভয়ত বিধায়ক পদ খারিজ হওয়ার ভয়ত কংগ্রেসী বিধায়কসকলে হয়তো মন করেও এই পন্থা লোক পড়া নাছিল কিন্তু এটা নতুন কৌশল শশী দাসের পর আইছে যে দলতে থাকিব কংগ্রেসতে থাকিব কিন্তু তেওঁলোকে সরকার কাম কাজক সমর্থন করব অর্থাৎ ইয়ার যদি কোয়া কথাটো সেইটো ইয়ার কথাটো হল যে অনানুষ্ঠানিকভাবে নকই পেলায়ও কংগ্রেসক বাই বাই দিয়া কংগ্রেসত থাকিও কংগ্রেসত নাই আজি যি বিধায়কে কংগ্রেসত থাকি সরকারের প্রত্যেকটো কাম কাজত মুখ্যমন্ত্রীর প্রত্যেকটো কাম কাজত সমর্থন করে যায় সেই বিধায়কজনক কংগ্রেসী বিধায়ক কব পারি জানো জাস্ট তেওঁলোকে কথা কব লাগে কারণে এই ধরনের একটা কথা কইছে গতি কংগ্রেসের পর আরো দুজন বিধায়ক আজি হ্রাস পালে বলে কবল আমার লগত আছে চিফ ম্যানেজিং এডিটর সৈয়দ জারি হুসেন আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম তালিকা আলু দীঘলি হব নেকি 29 জন সিদ্দিক আহমেদ শশীকান্ত তারপর আপনার শর্মান আলী বসন্ত দাস আৰু আপনার আজি কমলেখ্য পাঁচজন তার পূর্বে রূপজ্যোতি কর্মী আর সুশান্ত গৈছিল সাতজন এটা প্রশ্ন হয়েছে যে আর আমার হাতত যে খবর আছে আর তিনগৰাকী বিধায়ক কংগ্রেসের বর্তমানের বিধায়ক তেওঁলোকে একে পদ্ধতিরে কংগ্রেসত থাকি পেলে বিজেপিক সমর্থন করার ঘোষণা এই কেইদিনতে অহার পূর্ণ সম্ভাবনা আছে আর তিনজন বিধায়ক সেই তিনিজনের ভিতর মানে একটা কথা কবলে একটা কথা কো যে গোটেখিন ব্রহ্মপুত্র ভ্যালির ব্রহ্মপুত্র উপত্যকার তিনগৰাকী আর বিধায়ক কংগ্রেসত থাকি আজির নিচিনাক কমলক্ষ আর বসন্ত দাসে যে কলে আমি কংগ্রেসত থাকিছো বা থাকিম কংগ্রেসের বিধায়ক হয়ে থাকিম সরকার সমর্থন করিম সো দিস ইজ ভেরি মানে যদি পলিটিক্যাল ল্যাঙ্গুয়েজত কব তেওঁলোকে বিজেপির আজিরপর গেরুয়া বসন পিনিলে বলে যদি মই কও ভুল নহব টেকনিক্যালি স্পিকিং মানে এটা একটা আনুষ্ঠানিকতা বাকি আছে যে তেওঁলোকে বিজেপিক কারণ টেকনিক্যাল রিজনটা হয়েছে যদি তেওঁলোকে বিজেপিক জয়েন করেছো বলে কয় এন্টি ডিফেকশনত পড়ি তেওঁলোকক এক্সপালশন হয়ে যাব সো এক্সপালশন হয়ে গেলে তেওঁলোকৰ বিধায়কর যে মর্যাদা বা পদবী সেটো না থাকিব সো কিন্তু যদি তেওঁলোকে এইটো কয় তেওঁলোকক সাসপেন্ড করব কিন্তু বিধায়কর যোনটো পোস্ট টেকনিক্যাল গ্রাউন্ডত তেওঁ থাকি যাব এসেম্বলিলে আহিব পাৰিব যি তেওঁলোকৰ ক্ষমতা আছে ক্ষমতা থাকি যাব সো লসটো হল বিজেপি কংগ্রেসের সো এতিয়া এতিয়া আমি অলপ পিছতে হয়তো আপুনি গম পাব যে ভূপেন বৰাই কব যে তেওঁলোক মানে আমি এইটো হবলগীয়া আছিলে কিন্তু কংগ্রেসে আজির দিনটোত তেওঁলোকে এটা সেলফ ইন্ট্রোস্পেকশনৰ প্রয়োজন আছে যে আমার দলৰ পৰা এই আঢ়ৈটা বছৰত সাতগৰাকীকৈ নির্বাচিত হৈ অহা বিধায়কে কিয় দল এৰিলে দল এৰা নিচিনে সো এটা কিয় এৰিলে সেই বস্তুটো যেতিয়ালৈকে নকৰে আৰু তেওঁলোকে কেৱল এইকেইজনকে দুখ দি থাকে ইয়েছ এজন বিধায়ক যোৱাটো তেওঁলোকে দুখ দিব কিন্তু তেওঁলোকৰ পাৰ্টিত ক'ৰবাত নহয় ক'ৰবাত যে ভুল আছে সেই কথাটো যেতিয়ালৈকে স্বীকাৰ নকৰিব ভূপেন বৰা এণ্ড হিজ কোম্পানী বা ভূপেন বৰা বা AICC তেতিয়ালৈকে কিন্তু কংগ্ৰেছৰ যোনটো গ্ৰাফ যেনেকে তললৈ গৈ আছে আৰু তললৈ যাব হয়তো এনেকুৱা এটা সময় আহিব য'ত ফ্লেট হৈ যাব গ্ৰাফডাল সো সেই পৰ্যায় নোপোৱাৰ আগতে ইন্ট্ৰস্পেকশ্যন কৰিব লাগিব ইয়েছ সামথিং ইজ ৰং ইন আৱাৰ পাৰ্টি আমাৰ পাৰ্টিটোত কিবা এটা গণ্ডগোল আছে যাৰ কাৰণে এনেকুৱা এটা হৈছে হয়তো নেতৃত্বৰ হ'ব পাৰে বা যি কাৰণতে নহওক সেই যেতিয়ালৈকে নকৰিব কংগ্ৰেছে কেৱল গাদ্দাৰ হয় বুলি যদি কৈ পেলাই থাকে তেতিয়াহ'লে কিন্তু কংগ্ৰেছে আৰু চাওক এতিয়া পৰীক্ষা আহি আছে আনাদাৰ 100 days লেছ দেন 100 days পৰীক্ষা আহি আছে এই সময়ত দৰঙত ইম্পেক্ট পৰিব বসন্ত দাস কৰিমগঞ্জত ডাইৰেক্ট ইম্পেক্ট পৰিব কমলক্ষ সো এটা আৰু তিনিজন যদি এইকেইদিনতে জইন কৰি দিয়ে কৌশলেৰে কৰিছে কৰিমগঞ্জ চিটটো বিজেপি 50-50 কৈ আছিলে আৰু বেছি 51-53 লৈ আনিলে এতিয়া ডেফিনেটলি কৰিমগঞ্জত কৰিমগঞ্জ ইজ ওৱান চিট য'ত কংগ্ৰেছে বিজেপিয়ে ফুল টক্কৰ দিব সো
এটা ডাঙৰ হেৰি মই এটা আমাৰ এখন ফটো আহিছে আমি ফটোখন ৱৰ্কিং প্ৰেচিডেণ্টৰ পৰা অলৰেডি ৰিজাইন দিছে আনুষ্ঠানিকভাৱে ফটোটেক পত্ৰ আহি পৰিছে নিউজ লাইভৰ হাতত মই আৰু মাজতে মই আপোনাক সুধিছোঁ যে কিমান অতিষ্ঠ হ'ব লাগিব কিমান হতাশ হ'ব লাগিব সেইটো হেড কোৱাৰ্টাৰ ফটোশ্বট ঠিক কিছু সময়ৰ পিছতে আপুনি চাইডৰ কেইটা প্ৰশান্ত ফকনক দিছোঁ দিগন্ত কলিতাক দেখিছোঁ বসন্ত দাস তাৰপিছতে ইয়াতে শশীকান্তকো দেখি আছোঁ পীযুষ হাজৰিকা কমলক্ষ গৈ পেলাই যদি বজাব পাৰো ইয়াত আমি ভিজুৱেলটো বজাব পাৰো পীযুষ হাজৰিকা আছে আৰু বাকীখিনি বিজেপিৰ বিধায়কৰ লগত কমলক্ষ দেৱ পুৰকাষ্ট ৰাখি লৈছে শশীকো মই দেখা গৈছে চ' এইটো এটা আপুনি দৃশ্য এইটোৱে কিন্তু কংগ্ৰেছৰ কাৰণে কিন্তু খুব এটা ভাল একেবাৰে ভাল লক্ষণ নহয় কংগ্ৰেছৰ গ্ৰাফটো তললৈ গৈ আছে আৰু পৰৱৰ্তী সময়ত তেওঁলোকে যদি কেৱল কথাৰে যদি জিকিম বুলি ভাবে ৰণ তেতিয়াহ'লে কিন্তু মই মাজতে কথা এটা সুধিছোঁ যে কিমান হতাশ হ'ব লাগিব মানে 26 চনৰো আৰু ধৈৰ্য নাই বিধায়কসকলৰ যে কিমান হতাশা কিমান অতিষ্ঠ হ'ব লাগিব মানে কথাটো ইয়াতে মোৰ দুটা প্ৰশ্ন মানে ইয়াত মোক যদি আপুনি সোধে মোৰ উত্তৰ দুটা যে ক'ৰবাত নহয় ক'ৰবাত নেতৃত্বৰ প্ৰব্লেম আছে নেতৃত্ব মানে মই অকল ভূপেন বৰাৰ কথা কোৱা নাই এতিয়া ধৰক আপুনি টাইমিং ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ যোনটো টাইমিং অসম মণিপুৰৰ পৰা আৰম্ভ কৰিছে কোনটো সময়ত আৰম্ভ কৰিছিলে যিটো সময়ত ৰাম মন্দিৰৰ যোনটো স্থাপনৰ যোনটো আমাৰ গোটেই ৰাম মন্দিৰৰ ইছ্যুটো আছিলে অযোধ্যাত ৰাম মন্দিৰ স্থাপন মন্দিৰৰ ইছ্যুটোৰ সময়ত চ' সেইটো সময়ত যেতিয়া এটা ন্যায় যাত্ৰা কৰে তেওঁলোকে এইটো বস্তু গম পাব লাগিছিলে যে গোটেই ফ'কাছটো আছে অযোধ্যাত আৰু তেওঁলোকে অসমত আহি এনেকুৱা কৰিছে মানে ন্যায় যাত্ৰা আৰম্ভ কৰিছে চ' অভিয়াছলি তেওঁলোকে ছাপৰ্ট নাপায় তেওঁলোকে যিমানেই যি নকওক লাগিলে তেওঁলোকৰ গোটেই ৰাস্তাটোত যদি আপুনি চাই তেওঁলোকৰ সমৰ্থকৰ সংখ্যা যদি আপুনি চাই ভেৰি লিমিটেড নেগলিজিবল মুখ্যমন্ত্ৰীয়ে কোৱা নিচিনাকৈ যে তেওঁলোকৰ সমৰ্থন নামনি ফালৰ পৰা যেতিয়া যাব তাত অলপ সমৰ্থন বৃদ্ধি পাব কিন্তু যিমানখিনি পাব লাগিছিলে কিন্তু সিমানখিনি নেপালে মুছলিম এৰিয়াত চ' সেইটোও কিন্তু তেওঁলোকৰ কাৰণে কিন্তু এটা চিন্তাৰ বিষয় হয় লাখত মানুহ ওলাই আহিব লাগিছিলে কিন্তু বিলাসীপাৰা নিচিনা ঠাইত কেৱল 10-15 হাজাৰ মানুহৰ এখন ৰেলী লৈ হয় আৰু এটা প্ৰশ্ন মাজতে মই সুধিছোঁ যে ক'ৰবাত যিটো মুখ্যমন্ত্ৰীৰ সমৰ্থনৰ কথা কৈছে মুখ্যমন্ত্ৰীৰ কাম কাজত ক'ৰবাত জনত মানে যিখন তেওঁলোকৰ ভোটাৰ ৰাইজ তেওঁলোকৰ পৰা এটা প্ৰেচাৰ আহিছে নেকি কাৰণ ভোটাৰ ৰাইজে আপুনি চাব খুব আঁচনিৰ ধন পাই আছে 57,500লৈকে এটা ঘৰত গৈছে গেছ লাভ কৰিছে ঘৰ লাভ কৰিছে ক'ৰবাত বিধায়কজনৰ ওপৰত চাপ আছে যে চৰকাৰক সমৰ্থন কৰিব লাগে বিধায়কজনে এতিয়া হয়তো বিধায়কবিলাকৰ মাজত এনেকুৱা এটা প্ৰশ্ন উদয় হৈছে যে 26ত যদি আমি কংগ্ৰেছত থাকোঁ তেতিয়াহ'লে চ' এজন ৰাজনীতিবিদে সদায় চাকি তেওঁৰ মাপকাঠিটো ক'ত আছে অংকটো থাকে সদায় হৰা জিকাত ভোটৰ অংকত থাকে ইলেক্টৰেল পলিটিক্স আমি এখন গণতন্ত্ৰত আমি কি বিশ্বাস কৰোঁ যে নিৰ্বাচনত যোনে জিকিব সেই দলটোৱে চৰকাৰ গঠন কৰে তাৰমানে জনসমৰ্থন আছে চ' এনে পৰিপ্ৰেক্ষিতত এজন প্ৰফেশ্যনেল পলিটিচিয়ানে সদায় তেওঁৰ মাপ কাঠিটো হ'ব জিকা হৰাত এজন পলিটিচিয়ানে যদি বাৰ বাৰ হাৰি থাকে তেওঁৰ তাৰমানে কোনো ভেটিয়ে নাই তেওঁৰ মাছ ছাপৰ্ট নাই চ' এই পৰিপ্ৰেক্ষিতত হয়তো কমলক্ষ বাকী কেইজন বিধায়কে হয়তো উপলব্ধি কৰিছে আপুনি কোৱা নিচিনাকৈ হয়তো যে 26ত আমাৰ ভৱিষ্যত অন্ধকাৰ হ'ব চ' দুবছৰ পূৰ্বেই বিজেপিক ছাপৰ্ট কৰি আমি বিজেপিত সেই অঞ্চলৰ পৰা টিকেটটো মজবুত কৰি লওঁ বা আমাৰ ছিটটো তাত মানে দলৰ মাজত বা বিজেপিৰ মাজত আমি তাত মানে এটা খুঁটি পুতি লওঁ এনেকুৱা এটা ধাৰণা লৈ হয়তো তেওঁলোকে আহিছে